রাজ্যত পুনৰ লাভ জেহাদৰ ঘটনা। হিন্দু যুৱকে পলুৱাই আনিলে মুছলমান যুৱতীক। বাক্সা জিলাৰ তামুলপুৰ মহকুমাৰ নাগৰিজুৰি আৰক্ষী চকীৰ অন্তৰ্গত পূব গুৱাবাৰী গাঁৱত সংঘটিত হৈছে এই ঘটনা। পূব গুৱাবাৰী গাঁৱৰ নকুল বৰ্মন নামৰ এইজন যুৱকে নিজকে মুছলমান বুলি পৰিচয় দি পলুৱাই আনিলে কোকৰাঝাৰ জিলাৰ ফকিৰা গ্ৰাম পাকৰিৰ এইগৰাকী যুৱতীক। নকুল বৰ্মন এজন বিবাহিত যুৱক, দুই সন্তানৰ পিতৃ এই যুৱকজন। এই নকুল বৰ্মন নামৰ লম্পতজনে নিজকে অবিবাহিত মুছলমান যুৱক হিচাপে পৰিচয় দিছিল। তুমি জানা না এইটো হিন্দু ল'ৰা বুলি? তুমি নাজানা হিন্দু ল'ৰা বুলি? নাজানা? বিয়াৰ পিছত? বিয়াৰ পিছত জানো। আগত আগত কি বুলি কৈছিল? আগত সোধা নাই? এই ল'ৰাটো হিন্দু না মুছলিম তুমি একো নাজানা? নামো নাজানা ইয়াৰ? যেতিয়া তুমি পলাই আহিছা তেতিয়া হিন্দু মুছলিম একো নাজানা? আহি পেলাই জানা? আহি পেলাই জানো, এতিয়া তো মই ঘৰত যাব নোৱাৰো, পলাই আহিছো যখন, সেইকাৰণে মই কৈছো যে হিন্দু হওক যি হওক খাম। তাৰপিছত ক'ত থাকিলা, কি কৰিলা? লগাই ল'লা বাছ হৈ গ'ল নাকি? পণ্ডিতে বিয়া কৰা নাই? পণ্ডিতে না আছিলে, মন্দিৰে কি মন্দ আছিলে, তুমি মুছলিম ছোৱালী বুলি জানি পেলাই তুমি আনছা আৰু তোমাক তুমি সোধা নাই আগত যে হিন্দু নে মুছলিম বা নামটো সোধাৰে নামটো কি বুলি সুধছো? একো নকয়, মুছলিম নে হিন্দু একো নকয়, খালি মুছলিম বুলি পৰিচয় দিয়ে কথা পাতি আছিলে। প্ৰথম মুছলিম বুলি পৰিচয় দি কথা পাতিছিল? কি বুলি পৰিচয় দিছিল প্ৰথম? মুছলিম, মুছলিম বুলি পৰিচয় দিছিল হয়নে? তুমি প্ৰথম কি বুলি পৰিচয় দিছিলা? মুছলিম বুলি? এনেকৈ নহয়, মুখেদি কোৱা। কি বুলি পৰিচয় দিছিলে? মই নামটো কোৱা নাই। কি বুলি কৈছিলে? মুছলিম বুলি কৈছে। তুমি মুছলিম বুলি কৈছিলা, তুমি ভালদৰে কোৱা যে কি বুলি কৈছে এইটো কোৱাচোন। মই নামটো কোৱা নাই। কি বুলি কৈছিলে? মুছলিম বুলিয়ে কৈছে। তুমি মুছলিম বুলি কৈছিলা, পলাই আনি পেলাই তাৰপিছত আকৌ এতিয়া হিন্দু হ'ল। এই নকুল বৰ্মন নামৰ লম্পতজনে নিজকে অবিবাহিত মুছলমান যুৱক হিচাপে পৰিচয় দিছিল। যুৱকজন হিন্দু বুলি যুৱতীগৰাকীয়ে গম পোৱাৰ পাছতেই নকুল বৰ্মনে মুছলমান ধৰ্ম গ্ৰহণ কৰিব বুলিও কৈছিল। তিনিমাহ পূৰ্বে পলুৱাই আনিছিল এই যুৱতীগৰাকীক। ইমান দিনে গুৱাহাটীত প্ৰেমিক প্ৰেমিকাই আত্মগোপন কৰি আছিল বুলি জানিব পৰা গৈছে। যোৱাকালি যুৱকজনৰ নিজ গৃহ পূব গুৱাবাৰী গাঁৱত উপস্থিত হোৱাৰ পাছতেই আজি স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰি সোধপোচ কৰাৰ পাছতেই আচল ঘটনা পোহৰলৈ আহে। ইতিমধ্যে স্থানীয় ৰাইজে প্ৰেমিক প্ৰেমিকাক আৰক্ষীৰ হাতত গতাই দিয়ে। আমি তাতে সিহঁতৰ ঘৰত দিলে সোধা পোছা কৰিলে ল'ৰাজনৰ মাকে আৰু দেউতাকে কৈছিলে যে আগত বোৱাৰী আছে, আমাৰ নাতি নাতিনী আছে, তো এনেকুৱা কাম কৰিছিল, জঘন্য কাম কৰিছিল, বহুত কিছু ক'লে। পাছত আমি ক'লোঁ বোৱাৰীজনক আমি চাব পাৰিম নেকি, বোৱাৰীজনীক খবৰ দি আমি এটা নিলোঁ। বোৱাৰীজনীকো সুধিলোঁ, আগৰ বোৱাৰীজনক সুধিলোঁ, সোধাৰ পাছত মানে তাই বহুত আদৰ কৰিলে, বহুত কান্দা কাটা কৰিলে,
কৈছিল যে এনেকুৱা কৰিব নালাগিছিল এনেকৈ মোকে নাচায় এই ছোৱালীজনী আকৌ আহিলে কিমান নকয় নানান কিছু ক'লে তো আমি মানে যেনেকৈ একো ভবা নাই আমি ভাবিছোঁ যে আপোনালোকৰ কি বিচাৰিম আমি গাঁৱৰ মানুহে আমি কি বিচাৰিম বা আমি সংগঠনে কি বিচাৰিম ছোৱালীজনীৰ বাপেকে যদি এফ আই আৰ কৰি লয় বেলেগ কথা আছিল ছোৱালীজনীৰ বাপেকৰ অৱশ্যে কণ্টেক্ট নম্বৰ পাইছোঁ আমি ফোন কৰিলোঁ যোগাযোগ কৰিছোঁ ৰিক্সা চলাই আছোঁ বুলি কৈছে কয় মই এফ আই আৰ কৰিলোঁ মই অলপ দেৰিকৈ কৰিব পাৰিম এতিয়া নোৱাৰিম সেইদিনা কৈছে এফ আই আৰ কৰিব ইতিমধ্যে কৰিলে কিজানি তাৰপিছত আমি ভাবিলোঁ যে কি গেলি আমি পুলিচ খবৰ দি পুলিচে হাতত গোটাই দিওঁ আইন প্ৰক্ৰিয়াত যাক আইনে যিটো কৰে এইটো হ'ব কোনো কোনো আৰক্ষীজনে আপোনালোকে আমি নাগেজুলি আৰক্ষী ছোৱালীক জনাইছোঁ ইতিমধ্যে আহি পাইছে ছাৰো আহি পাইছে এতিয়া কি হয় চৰকাৰী হ'ব আমি এটা কথা মানে বিশেষকৈ দুখ লাগিছে এই কিছুমান নিউজত আমি পাওঁ যে লাভ জিহাদ এই এই নেকি লাভ জিহাদ আমি চাক আমাৰ দুখ লাগিছে বহুত দুখ লাগিছে এনেকুৱা যে এজন ছোৱালী হিন্দু ছোৱালী মুছলমানে আনিলে নানান ৰকমৰ নানান নিউজত আমি পাওঁ যে মুছলমানে লাভ জিহাদ কৰে আজি আমি দেখা পাই আছোঁ আমাৰ গাঁৱতে আমি মানে ভুগিব লগা হৈছে এতিয়া আকৌ হিন্দু ল'ৰাই এজন আনিছে ছোৱালী মুছলমান এইটোতো লাভ জিহাদে হয় কিজানি সেই হিচাপে মই এইবিলাক কথা মানে ক'ব নোখোজোঁ লাভ জিহাদ বোলা বস্তুটো আচলতে আমি ক'ব নালাগে আৰু লাভ জিহাদটো মানে শব্দটো আনিব নালাগে ভাল পোৱাটো আছে ল'ৰা ছোৱালী হিন্দু হওক মুছলমান হওক ভাল পাব পাৰে কিন্তু এই মিছা পঠিছোঁ যদি মানে পলভণ্ডি লৈ আহিছিলে কিমান দিনত কেনেকৈ ধৰিলে ইয়াতে তাৰমানে কালি আহিছোঁ আমি ঘৰত মানে ঘৰত ফুৰিব আহিছিলোঁ তোমাৰ এনেই ঘৰ ক'তে কি গম পায় ছোৱালীজনী বৰ্তমান ক'ত আছে ছোৱালীজনী নিজৰ ইচ্ছা মতে আহিছে নে ছোৱালী বস্তু কৰিলে তোমাক মুছলিম বুলি ভাত গম পায় ফাৰ্ষ্টটো মই মুছলিম বুলি পৰিচয় দিছোঁ গম পায় নে নাপায় ছোৱালীজনী গম পায় নেকি ছোৱালীৰ পিছত আধা ৰাস্তাত অহাৰ পিছতে মোক সুধিছিল কৈছে কৈ তই এতিয়া কোৱা হিন্দু নাম মুছলমান মই কৈছোঁ হিন্দু তথাপি আহিছে ঠিক আছে এতিয়া তাই একচেপ্ট কৰিছে নে নাই এতিয়া একচেপ্ট কৰিছে আৰু সিহঁতে কিবা কয় এতিয়া তুমিতো ভুৱা প্ৰতিশ্ৰুতি দিছা ন তুমি কৰি আছো মোৰ লগত তিনিমাহ থাকিছোঁ তুমি মুছলমান কৈ এতিয়া আনিছা এতিয়া তোমাক একচেপ্ট কৰিব নালাগে কিমান বছৰ পৰা বিয়া কৰোৱা বুলি কোৱা নাছিল এতিয়া তাৰ লগত থাকিব নালাগে আপুনি নাথাকে তাৰ লগত আপুনি হিন্দু কাৰণে নাথাকে হিন্দু বুলি গম পোৱা নাছিল কি কি প্ৰতিশ্ৰুতি লৈছে কথাখিনি অলপ ভালকৈ কোৱা আমাৰ কেনেকৈ কিয় ভাল মানে